আমি যিমান দূৰ খবৰ পাইছোঁ যে মাৰ্চ মাহৰ 12 তাৰিখৰ পৰা লোকসভা নিৰ্বাচনৰ কোড অফ কণ্ডাক্ট লাগিব, গতিকে নিৰ্বাচন একেবাৰে সন্মুখত ৰঙালী বিহুৰ প্ৰাক মুহূৰ্ততে ভোটগ্ৰহণ অনুষ্ঠিত হোৱাৰ সম্ভাৱনা আছে। আৰু এই মুহূৰ্তত স্ক্ৰিনিং কমিটিৰ বৈঠক যিহেতু হৈ গ'ল, নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ পৰা আমি এখন লিষ্ট পাইছোঁ যে পাঁচজনীয়া এখন অসমত তালিকা তেখেতসকলে ঘোষণা কৰিব দুই এদিনতে। সেই পাঁচজন যি সমষ্টিত আছে, আমি ডিফু সমষ্টিত জয়ৰাম ইংলেঙৰ নাম আছে, কৰিমগঞ্জ সমষ্টিত আছে হাফিজ হোছেন আহমেদ চৌধুৰী, নগাঁও সমষ্টিত আছে গৌৰৱ গগৈৰ নাম, ঠিক তেনেধৰণে তেখেতসকলে যিকেইটা সমষ্টিত কাজিৰঙা সমষ্টিৰ কাৰণে ৰজনীনা তিৰ্কীৰ নাম আছে, গতিকে এই ধুবুৰী সমষ্টিত ৰকিবুল হোছেনৰ নাম আছে। গতিকে আমি স্পেচিফিক ধুবুৰী সমষ্টিৰ কথা পাতিবৰ কাৰণে আমাৰ লগত পূব গোৱালপাৰা সমষ্টিৰ সন্মানীয় কংগ্ৰেছৰ বিধায়ক এ কে ৰচিদ আলম ডাঙৰীয়া আমাৰ লগত উপস্থিত আছে। দাদা, আমি যিখিনি খবৰ পাইছোঁ যে ৰকিবুল হোছেন ডাঙৰীয়াৰ নামটো প্ৰায় চূড়ান্ত হৈছে ধুবুৰী লোকসভা সমষ্টিৰ কাৰণে, আপুনি কি ক'ব? যদি হয়, যদি সঁচাই হয়, আপোনালোকে এইবাৰ ভাবি লওক যে UDF তাতে পৰাজয়টো খাটাং, ৰকিবুল হোছেন জিকাটো 100% চিয়ৰ। আৰু ধুবুৰীৰ ৰাইজে এতিয়া আমাৰ আগৰ যিজন এতিয়াৰ যিজন সাংসদ বদৰুদ্দিন আজমল চাহাবক মানে ৰিটায়াৰমেণ্ট দিব বিচাৰিছে, কাৰণ তেওঁ সময় নাই, ধুবুৰী ৰাইজৰ কাৰণে সময় নাই। বিভিন্ন যেতিয়া মিটিং দিয়ে, এতিয়া আমাৰ দিশা মিটিং দিলে তেওঁ আহিব নোৱাৰে, তেওঁ থাকে চেয়াৰমেন, কেইবাবাৰো এইবিলাক মিটিংবিলাক নহয়, তেনে ৰাইজৰ কাৰণে তেওঁৰ সময় নাই, গতিকে ৰাইজে এতিয়া তেওঁক ৰিটায়াৰমেণ্ট দিব। আৰু যিহেতু তেওঁ ব্যৱসায়ক লৈ ব্যস্ত, হেলথৰ ব্যৱসায় আছে, এডুকেশ্যনৰ ব্যৱসায় আছে, গতিকে তেওঁ ব্যৱসায় কৰি থাকক, যিহেতু ব্যৱসায় কৰা মানুহ, গতিকে প্ৰতিনিধিৰ পৰা তেওঁলোকক এইবাৰ বিদায় দিব। তেওঁ এনেকুৱা এটা কথাও কয় যে ৰকিবুল হোছেন ডাঙৰীয়া নগাঁৱৰ আৰু বদৰুদ্দিন আজমল ডাঙৰীয়া লিগেচি কয় যে তেখেত বৰাকৰ বা নগাঁৱৰ, গতিকে বাহিৰৰ কেণ্ডিডেট ভাৰ্চেছ লোকেল কেণ্ডিডেট এনেধৰণৰ কথাও কিছুমান ওলায়, কি কয় সেই সম্পৰ্কত? সেইবিলাক কথাটো বেলেগ, সেইবিলাক নেগেটিভ কথা, মানে কথা যেতিয়া বিচাৰি নাই সেইবিলাক কোৱা হয়। বদৰুদ্দিন আজমল ক'ৰ আছিল চাব দেই, মানে গোলাম ওছমানী চাহাব ক'ৰ আছিল, মইনাল হক চৌধুৰী ক'ৰ আছিল চাব, এইবিলাক একচুৱেলি সাধাৰণ ভোটাৰে সেইটো নেদেখে, সাধাৰণ ভোটাৰে দেখে যোগ্য প্ৰতিনিধি কাৰ দ্বাৰাই আমাৰ কাম হ'ব সেইজন। আজি ৰাহুল গান্ধী ডাঙৰীয়া চাউথৰ পৰা MP হৈ গৈছে, হয়নে? গতিকে একচুৱেলি মোদী ক'ৰ পৰা হৈছে, গুজৰাটৰ পৰা বাৰাণসী, গতিকে একচুৱেলি দেখে যে প্ৰতিনিধি ভাল কোনে হ'ব, সেইটোৱে যে আমাক কোনে প্ৰতিনিধিত্ব ভালকৈ কৰিব পাৰিব। গতিকে আজিৰ ডেটত সকলোৱে এইটো স্বীকাৰ কৰে যে BJP-ৰ যদি নেতা হিমন্ত বিশ্ব শৰ্মা, কংগ্ৰেছৰ যদি নেতা ৰকিবুল হোছেন, এইটোতো সাধাৰণ ভোটাৰে কয়, আমাক কয়, গতিকে দুজনৰ মাজত তুলনা হয় অসমত আজিৰ ডেটত দুজনৰ মাজত তুলনা নস্বাত কৰিছে। নহয় এওঁলোকৰ নেতা, মই কৈছোঁ এই ধুবুৰীলৈ কৈ আছোঁ, মই আপুনি গোটেই অসমলৈ নাই, মানে ৰকিবুল হোছেনৰ লগত মুখ্যমন্ত্ৰীৰ হিমন্ত বিশ্ব শৰ্মাৰ লগত তুলনা কৰে, দুই বন্ধু আছিল যেতিয়া, কাম কৰা যেনেকুৱা ষ্টাইল, নীতিগত হিচাপত মিল নাই, দক্ষ, মই কৈছোঁ দক্ষ, নীতিগত হিচাপত মিল নাই। গতিকে মই ক'ব খুজিছোঁ যে যদি ৰকিবুল হোছেনক টিকেট দিয়ে ধুবুৰীত, আপোনালোকে নিশ্চিত থাকক এনেকুৱা অঘটন ঘটিব যে আমাৰ বদৰুদ্দিন আজমল চাহাবৰ আমানতৰ ধন বাজেয়াপ্ত হ'ব। হয়, এই মুহূৰ্তে আপোনাক ধন্যবাদ জনাইছোঁ। এয়া পূব গোৱালপাৰা সমষ্টিৰ সন্মানীয় কংগ্ৰেছৰ বিধায়ক এ কে ৰচিদ আলম, তেখেতে ধুবুৰী লোকসভাৰ ভিতৰতে পৰে আৰু তেখেতে কৈছে যে ৰকিবুল হোছেন যদি প্ৰাৰ্থিত্ব হয় তেতিয়াহ'লে আজমল ডাঙৰীয়াৰ আমানত ধন বাজেয়াপ্ত হ'ব। গতিকে পাঁচটা সমষ্টি আমাৰ হাতত যি পৰিছে, মই আকৌ এবাৰ কৈছোঁ যে হাফিজ হোছেন আহমেদ চৌধুৰী কৰিমগঞ্জৰ পৰা, নগাঁৱৰ পৰা গৌৰৱ গগৈ কাজিৰঙাৰ পৰা ৰজনীনা তিৰ্কী, আৰু জয়ৰাম ইংলেং ডিফুৰ পৰা, আৰু ধুবুৰী সমষ্টিৰ পৰা ৰকিবুল হোছেনৰ নাম আমাৰ হাতত আহি পৰিছে। গতিকে দুই চাৰিদিনৰ ভিতৰতে ঘোষণা কৰিব। আৰু ইতিমধ্যে ভূপেন বৰাও আজি ঘোষণা কৰিছে যে পাঁচটা সমষ্টিত তেওঁলোকে ওৱান পেনেল কৰিবলৈ সক্ষম হৈছে, গতিকে আমাৰ কথাখিনিয়ে সঁচা প্ৰমাণিত হৈছে। গতিকে প্ৰতি মুহূৰ্তে ৰাজনৈতিক খবৰ আমি জনাম। আৰু আকৌ এবাৰ কৈছোঁ যে মাৰ্চ মাহৰ 12 তাৰিখৰ পৰা লোকসভা নিৰ্বাচনৰ কোড অফ কণ্ডাক্ট লগাৰ সম্ভাৱনা আছে, আৰু ৰঙালী বিহুৰ প্ৰাক মুহূৰ্তত অসমত, ভাৰতবৰ্ষৰ লগতে অসমত ভোট পল হোৱাৰ সম্ভাৱনা আছে গোটেই লোকসভা নিৰ্বাচন সন্মুখত। আৰু তাৰ বাবে সকলোকেইটা দলে, শাসক বিৰোধী সকলো দলে এতিয়া তেওঁলোকে প্ৰাৰ্থিত্ব ঘোষণা বা প্ৰাৰ্থিত্ব সাজু কৰি তুলিছে। কেমেৰা পাৰ্চন অঞ্জনৰ সৈতে মই বিপুল বৰ্মন, নিউজ18 অসম নৰ্থ ইষ্ট।